গুড মৰ্ণিং গাইজ, এতিয়া ৰাতিপুৱাৰ 6 মান বাজিলে আৰু মই কাপোৰখিনি ধুই আছোঁ আৰু বাৰ্ছ লগতে বাৰ্ছো কৰি আছোঁ। ৰাতিপুৱা কাপোৰ এগাল ওলাইছে আৰু এইখিনি ধুই লওঁ, তাৰপিছত গা ধুম আৰু। আৰু এজোপা দেখিছেনে আমলখি, সৰু সৰু হৈ আছে, ফুলিছিল অলপ দিনৰ আগতে, এতিয়া অলপ কলি ধৰিছে আৰু। ঠাণ্ডা দিনত ধুনীয়া হ'ব খাবলৈ ডাঙৰ হ'লে, এতিয়া সৰু হৈ আছে। আৰু মই গা পা ধুই আহি গ'লোঁ, গা পা ধুই আহি কাপোৰ পিন্ধি ল'লোঁ আৰু এতিয়া মই ধূপ জ্বলাম। ধূপটো এইটো ধূপ অলপ কেঁচা ধূপৰ নিচিনা, সেইটো কাৰণে জ্বলোঁতে অলপ টাইম লাগিছে। আৰু ৰাতিপুৱা গা ধুই আহি ধূপ জ্বলাই ল'লে ভাল লাগে আৰু ধূপৰ গোন্ধ পালে মনটো ভাল লাগে, সেইটো কাৰণে গোটেই ৰুমকেইটাতে ধূপ জ্বলাই লৈছোঁ। ধূপ জ্বলালে ভাল লাগে ৰাতিপুৱা, ধূপৰ গোটেই ৰুমকেইটাতে ধূপ দি লওঁ। তাৰপিছত মই পানী খাম, গৰম পানী, আৰু এয়া গৰম পানী কৰি আনিলোঁ আৰু মৌ অলপ দি মই সদায় খাওঁৱেই ৰাতিপুৱা। আপোনালোকে আগৰ ভিডিঅ' চাইছে যদি গম পায়ে চাগে, মই ৰাতিপুৱা মৌ দি গৰম পানী খাওঁৱেই। এইখিনি খাই ল'ম, তাৰপিছত কাপোৰ মেলিবও আছে মোৰ। আৰু এয়া দেখিছেনে কাপোৰবিলাক লৈ আহিছোঁ আগফালে মেলিবৰ কাৰণে। ৰ'দটো ইমানো ভাল নহয়, তথাপিও শুকাব লাগে কাপোৰবিলাক, মেলি দিওঁ। সদায় ধুই থকা কাপোৰে আৰু কাপোৰবিলাক ওলাই থাকে ধুই থাকিলেও। এদিন পিন্ধা কাপোৰ পিছদিনা পিন্ধিব নোৱাৰি যিহেতু, লেতেৰা লাগে অলপ, সেইটো কাৰণে মেলি দিছোঁ ধুই। আৰু এয়া ৰাতিপুৱাৰ চাহ বাকিছোঁ, চাহ মানে লাল চাহ, ৰাতিপুৱাৰ লাল চাহে খোৱা হয়। চাহখিনি দি লওঁ আদা দিয়া লাল চাহ। হাই গাইজ, পূজা ব্লগছৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আপোনালোকৰ ভালনে? মোৰ ভালেই বাৰু, এইকেইদিন ভিডিঅ' দিয়া নাই, আজি ভিডিঅ' কৰিম বুলি ভাবিছোঁ। ৰাতিপুৱাৰ কামবিলাক কৰি আজৰি হ'ল আৰু এতিয়া প্ৰায় 10 মান বাজি গ'ল। দিনটোত কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিব শেষৰলৈকে। এতিয়া মই মধুৰাম কাটিব লৈছোঁ। মধুৰাম মানে ঘৰতে বেপাৰী এজন আহিছিলে আৰু মধুৰাম দি থৈ গ'লহি। মই বেছি ৰখা নাই, দুহালিমান ৰাখিছোঁ। মধুৰামকেইটা ইমান পকা নহয়, অলপ কেঁচা নিচিনা। এইটো মধুৰাম খাবলৈ বেছি ধুনীয়া লাগে অলপ কেঁচাটো। আৰু কাটি হৈ গ'ল আৰু মই দি ল'ম কলা নিমখ। কলা নিমখ দি খালে মধুৰাম বেছি ভাল লাগে, ফল মূলত কলা নিমখ দিলে বেছি ভাল লাগে, সেইটো কাৰণে কলা নিমখ দি খাম। এনেও খাই ভাল লাগে, তথাপিও কলা নিমখ দি এপিচ খাই চাইছোঁ। মই মানে ৰখিব পৰা নাই, নিজে আগেয়ে খাই লৈছোঁ। খাবলৈ ধুনীয়া কিন্তু, মিঠা আছে। কেঁচা মধুৰাম খাই মই ভাল পাওঁ আৰু দিব দিছোঁ মাকো। এয়া দেখিছেনে মধুৰামখিনি। হাই গাইজ, এতিয়া ভাত পানী খাই আজৰি হৈ আহিছোঁ, মানে 1টামান বাজিলেহি। সেইবিলাক ভিডিঅ' কৰা নহ'ল আৰু, আজি বৃহস্পতিবাৰ যিহেতু, নিৰামিষ ভাত, একো ৰেচিপি দিয়া নাই, সেইটো কাৰণে এতিয়া ভাবিছোঁ কাপোৰখিনি চপাওঁ। যিহেতু কাপোৰ বহুত কাপোৰ ধুই দিয়া হৈছিলে আৰু কাপোৰবিলাক ভালদৰে নুশুকালে, বতৰটো বেয়া আজি আৰু এতিয়া বৰষুণ ধৰি আহিছে, সেইটো কাৰণে কাপোৰখিনি সোনকালে সামৰি লওঁ, নহ'লে বৰষুণত ভিজিবই। তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকে চাই থাকিব শেষৰলৈকে। এয়া দেখিছেনে মই আকাশখন দেখাই দিছোঁ আপোনালোকক, একদম ক'লা হৈ আহিলে, ডাঙৰকৈ বৰষুণ আহিব চাগে, বহুত ডাৱৰ ধৰি আহিলে। অলপ আগলৈকে ৰ'দ দিয়েই আছিলে, এতিয়া বৰষুণে পৰিব। আৰু এয়া দেখিছেনে বৰষুণ আহিয়েই গ'ল, বৰষুণ খিচখিচকৈ আহিছে আৰু বেছিকৈ আহিব চাগে। আৰু এতিয়া মই কাপোৰখিনি চপাই ল'লোঁ, ডাঠ কাপোৰবিলাক নুশুকালে, মই আগফালে মেলি দিলোঁ কাপোৰবিলাক ডাঠবিলাক, আৰু যিবিলাক শুকাইছে মই আলনাত জাপি লৈছোঁ, পাতল কাপোৰবিলাক জাপি জাপি ল'ম। এয়া পাতল সেইটো কাৰণে শুকালে, ডাঠ কাপোৰবিলাক থাকিলে আৰু। হাই গাইজ, মই কাপোৰবিলাক সামৰিলোঁ, অলপ কাপোৰ ফেনৰ বতাহত মেলি দিলোঁ, ভালদৰে নুশুকালে, বৰষুণ আহি গ'ল আৰু এতিয়া প্ৰায় 4 মান বাজিলেহি। মই ভাবিছোঁ স্কিনৰ অলপ যত্ন কৰোঁ, মাজতে এদিন লগাইছিলোঁ এলোভেৰা আৰু আজি এটা বেলেগ ফেচ পেক লগাম, আপোনালোকক দেখাম কি লগাওঁ, তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিব আপোনালোকে। এয়া মই এটা বিলাহী পেষ্ট কৰি ল'লোঁ আৰু বিলাহীটোৰ গুটিবিলাক পেলাই দিলোঁ আৰু ধুনীয়াকৈ পেষ্ট কৰি ল'লোঁ। বেছি দিয়া নাই, অলপ বিলাহী দিছোঁ আৰু ইয়াত দিম হানি, আৰু 1 চামুচ হানি দিম, বেছি নিদিওঁ, 1 চামুচ দিম, যিহেতু মই অকলে লগাম। আৰু সাধাৰণ হ'লেও এই পেষ্টটো আপোনালোকে মুখত লগাব পাৰে, খুব ভাল ৰিজাল্ট এটা আহিব আৰু সেইকাৰণে মই ভাবিছোঁ আজি লগাম। দেখিছেনে মোৰ এইটো ফেচ পেক ৰেডি হৈ গ'ল আৰু ইয়াত আছে মৌ আৰু বিলাহী, অইন একো দিয়া নাই।
আৰু মোৰ স্কিনৰ কাৰণে বহুত ভাল আৰু বিলাহিটো কবই নালাগে স্কিনৰ কাৰণে যেহেতু ইয়াৰ এন্টিঅক্সিডেন্ট আছে আৰু ভিটামিন সি আছে সেইটো কাৰণে স্কিনৰ কাৰণে বহুত ভাল স্কিনত লগালে স্কিনখন উজ্জ্বলতাটো বাঢ়ে আৰু ডাৰ্ক চাৰ্কলবিলাক নাইকিয়া হয় সেইটো কাৰণে মই লগাম আৰু অলপ সময় ৰাখি থওঁ এতিয়া ফেচ পেকটো লগাই লওঁ মুখখন ধুই আহিলোঁ মই ক্ৰীম লগোৱা আছিলে সানস্ক্ৰীন সেইকাৰণে মুখখন ধুই আহিলোঁ আৰু এতিয়া লগাই লওঁ তাৰপিছত অলপ সময় ৰাখি ধুই দিম ডিঙিটো অলপ লগাব পাৰি হাত ভৰি সবতে লগাব পাৰি মই অকল মুখতে লগাইছোঁ গা ধোৱাৰ আগত হাত ভৰিত লগাব পাৰি এতিয়া হাত ভৰিত নলগাওঁ আৰু মুখত লগাই লওঁ গা ধোৱাৰ আগত লগাম আৰু এতিয়া মুখতে লগাওঁ আৰু ডিঙিটো লগাই দিছোঁ অলপ অলপ মৌ স্কিনৰ কাৰণে বহুত ভাল আৰু ওঠতো লগাব পাৰে লিপছটো মানে গ্লোয়িং এটা হৈ থাকে যিবিলাকৰ ওঠটো ওঠযোৰ ক'লা ক'লা হয় তেওঁলোকে লগাব পাৰে মৌ ওঠত আৰু অলপ সময় ৰাখি ল'ম তাৰপিছত ধুই দিম এতিয়া মই মুখখন ধুই আহিলোঁ আৰু মচি লওঁ কি ধুনীয়া লাগিছে বিলাহী আৰু মৌ মই মাজে মাজে খানিয়ে থাকোঁ স্কিনত আৰু মৌটো স্কিনৰ কাৰণে বহুত ভাল আৰু লিপছৰ কাৰণে বিশেষকৈ বেছিকৈ ভাল মানে যিসকলৰ লিপছযোৰ অলপ ক'লা হয় বা ডাৰ্ক হয় অলপ অলপ তেওঁলোকে লিপছত লগাব পাৰে আৰু লিপছটো সুন্দৰ হ'ব একদম পিংকি কালাৰ হ'ব লিপছত লগালে আৰু এণ্টিঅক্সিডেণ্ট আছে বিলাহীত সেইটো কাৰণে স্কিনৰ কাৰণে বহুত ভাল বিলাহীটো আৰু খালেও ভাল বিলাহী বিলাহীত অক্সেলিক এচিড পোৱা যায় আৰু গুটিটো খালে কিন্তু বেয়া গেছ হয় সেইটো কাৰণে গুটিটো এভইড কৰি চলিব লাগে এইখিনি আৰু মই স্কিনটো বহুত ভাল ভাল লাগিছে অলপ দিন হ'ল খনা নাই এল'ভেৰা খান্দিছিলোঁ মাজতে আৰু সময়ো পোৱা নাযায় দিয়কচোন মাজে মাজে কৰিবলৈ চেষ্টা কৰোঁ স্কিনখনৰ যত্ন আৰু আজি কৰিলোঁ ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিব শেষলৈকে হাই গাইজ এতিয়া 10 বাজিলেহি আৰু ভাত পানী খালোঁ এতিয়া মই স্কিনত টনাৰ লগাইছোঁ এইটো অৰিফিলিমৰ টনাৰ হয় আৰু ফোকাছ হোৱা নাই ৰাতি যিহেতু সেইটো কাৰণে এইটো মই সানি ল'ম গোটেই স্কিনত টনাৰ সানিলে স্কিনটো ভাল মাজে মাজে সানিব লাগে মই পাহৰিয়ে থাকোঁ কেতিয়াবা মনত পৰিলে সানো আজি মনত পৰিলে এইটো কাৰণে সানি ল'লোঁ আৰু অথনিও মুখৰ অলপ যত্ন কৰিছিলোঁ সেইটো কাৰণে ভাবিলোঁ আজি স্কিন টনাৰটো সানি লওঁ আৰু এইটো খানিলে ভাল স্কিনৰ কাৰণে আৰু এল'ভেৰা জেল খানিও শুব পাৰে ৰাতি মই এইটো খানি ল'লোঁ অলপ পিছত এদিন দেখাম বাৰু আপোনালোকক ভালদৰে দেখুওৱা নহ'ল আজি আৰু এতিয়া খাম মই এইটো ইমিউনিটি বুষ্টাৰ এইটো আয়ুৰ্বেদিকো হয় এইটো মই ইউজ কৰি থাকোঁ এইটো খালে আপোনাৰ তেজৰ যিটো প্ৰতিৰোধ ক্ষমতা সেইটো বৃদ্ধি হয় এইটো খাব লাগে সৰু সুৰা বেমাৰ আজাৰবিলাক প্ৰতিৰোধ হয় সেইটো কাৰণে খাব লাগে এটা ভাল ৰিজাল্ট পোৱা যায় হাই গাইজ এতিয়া মই ভাত পানী খালোঁ আৰু সময় প্ৰায় 10 গ'ল আৰু কাম বন কৰিলোঁ আপোনালোকক নেদেখালোঁ আৰু ৰাতি যিহেতু আৰু অলপ পঢ়িলোঁ এতিয়া ভাবিছোঁ ভিডিঅ'টো শেষ কৰোঁ আৰু আৰম্ভ কৰিছোঁ যেতিয়া ভিডিঅ'টো শেষ কৰিবই লাগিব আৰু আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব কমেণ্ট কৰি আৰু ভাল পালে লাইক কৰি দিব আৰু যিমান পাৰে মোৰ চেনেলটো শ্বেয়াৰ কৰিব যিহেতু মই নতুনকৈ ইউটিউবত ভিডিঅ' দি আছোঁ আপোনালোকে সহায় সহযোগিতা কৰিলে মই উৎসাহ পাম নতুন ভিডিঅ' দিবৰ কাৰণে আৰু মোৰ চেনেলত যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষত থকা বেল বটনটো প্ৰেছ কৰি দিব যেতিয়া মই নতুন ভিডিঅ' দিম আপোনালোকে পোনপ্ৰথমে তেতিয়া পাই যাব তেতিয়াহ'লে আজিলৈ বাই গুড নাইট